corporate church. We'll take reservations. Leading this one. Leading this one. না মর্নিং টাইমত আপোনাৰ ৱেষ্টাৰ্ণ ৰেঞ্জ আপোনাক আপোনাৰ আছে কি কয় এইটো বগৰীজাং বুলি এটা প্লেচ আছে তাতে পোৱা গৈছিলে আপোনাৰ তো আমি মৰ্নিং টাইমত আপোনাৰ 9:09 বজা নাই তেতিয়া 15 মিনিট থাকিলোঁ তেনেকুৱা মমেণ্টত পাইছিলোঁ আৰু গ্ৰাছলেণ্ড এৰিয়াত মানে ক্ৰছিং মমেণ্ট আছিলে আৰু বেক চাইডে গাড়ী এখন আহি যোৱাৰ কাৰণে মানে আপোনাৰ ভইচৰ কাৰণে মানে ক্ৰছ নকৰিলে আৰু তাৰপিছত আগলৈ গৈ আপোনাৰ তাৰপিছত তেনেকুৱা মমেণ্টত আপোনাৰ কি মাৰ্কিং কৰিলে বগৰী গছ এজোপা তাৰপিছত আকৌ আপোনাৰ গ্ৰাছলেণ্ড এৰিয়াত সোমাই গ'ল ভয় খালে তাৰপিছত তাত বহি থাকিলে আৰু গল্ডেন টাইগাৰ আছিলে আপোনাৰ মৰ্নিং টাইমত পাইছিলোঁ ভালুকৰ বিষয়ে আপোনাৰ টাৱাৰ কেইদিনমান আগত পাইছিলোঁ দাফলাং টাৱাৰ পৰ্যটক আছিলে আপোনাৰ গুৱাহাটীৰ পৰা খুব অতি ভাল পাইছে পৰ্যটকে চাই কি কৰি আছে জাষ্ট আপোনাৰ ফিল্ডৰ পৰা আহি আছিলে ফিল্ডৰ পৰা আহি আছিলে আমি ৰৈ দিলোঁ ৰৈ দি অকণ চাপি আহিছে অকণমান মই অকণ চিঞৰিলোঁ হুই হাই কৰিলোঁ অকণমান থিয় হৈ দিলে ধুনীয়াকৈ থিয় হৈ চাইছে আৰু তাৰপিছত সোমাই গ'ল লাহেকৈ দেখা নাযায় বহুত বহুত কম দেখি পায় ভালুকে বহুত মানে বহুত কম দেখি পায় ভালুক সাধাৰণতে দেখি পোৱা নাযায়েই